নমস্কার প্রিয় দর্শক, মই পার্থ বৰা। গাজার পৰা হামাসৰ যে ইজৰাইল আক্রমণ আৰু ইজৰাইলৰ প্ৰত্যাক্রমণ, এই যিখন যুদ্ধ, সেই যুদ্ধখনৰ এখন পূর্ণ পৰ্যায়ৰ যুদ্ধ ৰূপ পাইছে আৰু হামকতাৰ কোনো নাম লোৱা নাই। বৰঞ্চ যুদ্ধখন ভয়ংকৰ হৈ গৈ আছে। ইজৰাইলে প্ৰত্যাক্রমণ কৰিছে আৰু হামাসৰ যি আক্রমণত 450 লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে, আৰু ইজৰাইলে প্ৰত্যাক্রমণ কৰাত গাজাত প্ৰায় 800 লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে। গতিকে প্ৰায় 1200-1300 লোকৰ ইতিমধ্যে মৃত্যু হৈছে। 2000-3000 মানুহ হামাস গাজা তথা ইজৰাইলত ইঞ্জিয়ৰ হোৱাৰ বা আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আমাৰ হাতত আহিছে। কিন্তু মূল প্ৰশ্নটো হৈছে, দেখা পোৱা গৈছে মাৰ্কিন যুক্তৰাষ্ট্ৰ এই যুদ্ধখনত জঁপিয়াই পৰিছে। পৃথিৱীৰ যি প্ৰান্ততে যুদ্ধ নহওক, সেই প্ৰান্তৰ কিন্তু মাৰ্কিন সেই যুদ্ধত কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰ প্ৰত্যক্ষভাৱে পৰোক্ষভাৱে সোমাই পৰে। মাৰ্কিন যুক্তৰাষ্ট্ৰই সুদূৰ ভিয়েটনামলৈ এই ভিয়েটনাম আক্ৰমণ কৰিছিল, আফগানিস্তানত যুদ্ধ কৰিছিলে, বা ইৰাণ ইৰাকৰ যুদ্ধটো প্ৰত্যক্ষভাৱে জড়িত হৈ পৰিছিলে, বা বিশ্বৰ যিকোনো প্ৰান্তত যুদ্ধ হ'লে মাৰ্কিন যুক্তৰাষ্ট্ৰ প্ৰত্যক্ষ বা পৰোক্ষভাৱে জড়িত হৈ পৰে। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধটো ইউক্ৰেইনক অস্ত্ৰ শস্ত্ৰৰে বা আন সামৰিক সাহায্য প্ৰদান কৰি ইউক্ৰেইনক সহায় কৰিছিল, আৰু এইবাৰো দেখা পোৱা গৈছে ইজৰাইলক প্ৰতিটো স্তৰত সৰ্বতোপ্ৰকাৰে আমেৰিকাই সহায়ৰ হাত আগবঢ়াইছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন ইতিমধ্যে ঘোষণা কৰিছে সকলো প্ৰকাৰৰ সহযোগ ইজৰাইলক আগবঢ়োৱা হ'ব। আৰু মাৰ্কিন যিগৰাকী প্ৰতিৰক্ষা সচিব লিয়ন অষ্টিন নামৰ প্ৰতিৰক্ষা সচিবগৰাকীয়ে ইতিমধ্যে কৈছে ভূমধ্য সাগৰলৈ মাৰ্কিন প্ৰতিৰক্ষাৰ একাধিক প্ৰণালী প্ৰেৰণ ইতিমধ্যে কৰা হৈছে। তাৰ ভিতৰত অন্যতম হৈছে USS গেৰাল্ড আৰ ফৰ্ড এয়াৰক্ৰাফ্ট কেৰিয়াৰ, এখন বিশাল এয়াৰক্ৰাফ্ট কেৰিয়াৰ। সেই কেৰিয়াৰখন পূব ভূমধ্য সাগৰলৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। এটা মিছাইল ক্ৰুইজাৰ প্ৰেৰণ কৰা হৈছে আৰু 4টা মিছাইল ডেষ্ট্ৰয়ে প্ৰেৰণ কৰা হৈছে। কাৰণ আমি দেখা পালোঁ যি আইৰণ ডম, ইজৰাইলৰ যি আইৰণ ডম, সেই আইৰণ ডমে কিন্তু 100% হামাছৰ যি উপৰ্যুপৰি মিছাইল আক্ৰমণ, প্ৰায় 20 মিনিটত 5000 মিছাইল আক্ৰমণ শনিবাৰে ৰাতিপুৱা সেই মিছাইল আক্ৰমণ প্ৰতিহত কৰিব নোৱাৰিলে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া মাৰ্কিন যুক্তৰাষ্ট্ৰই 4টা মিছাইল ডেষ্ট্ৰয়ে প্ৰেৰণ কৰিছে। আৰু প্ৰতিৰক্ষা সচিবগৰাকীয়ে কৈছে অনাগত সময়ত ইজৰাইললৈ যুঁজাৰু বিমানো মাৰ্কিন যুক্তৰাষ্ট্ৰই প্ৰেৰণ কৰিব। সেই যুঁজাৰু বিমান F-16 হ'ব পাৰে বা অন্যান্য যি মাৰ্কিন যুক্তৰাষ্ট্ৰত অত্যাধুনিক যুঁজাৰু বিমান আছে, সেই যুঁজাৰু বিমানসমূহ ইজৰাইললৈ প্ৰেৰণ কৰা হ'ব। এই কথা ছেক্ৰেটাৰী অফ ষ্টেটগৰাকীৰ লগতে ডিফেন্স ছেক্ৰেটাৰীগৰাকীৰ লগতে মাৰ্কিন ছেক্ৰেটাৰী অফ ষ্টেটগৰাকীয়েও এণ্টনি ব্লিংকেনেও এই কথা স্পষ্ট কৰি দিছে। অৰ্থাৎ প্ৰত্যক্ষভাৱে আমেৰিকা এই যুঁজখনৰ সৈতে জড়িত হৈ পৰিছে। পূৰ্বতো ইজৰাইল আৰু আমেৰিকাৰ সৈতে আমেৰিকাৰ সম্পৰ্ক, সুমধুৰ সম্পৰ্ক, বন্ধুত্বপূৰ্ণ সম্পৰ্ক, বিশেষকৈ সামৰিক সম্পৰ্ক যথেষ্ট বন্ধুত্বপূৰ্ণ। যি আইৰণ ডমৰ বিশ্লেষণ কৰিছিলোঁ, আইৰণ ডম হৈছে এণ্টি মিছাইল এক ছিষ্টেম, যি প্ৰণালীয়ে আকাশমাৰ্গতে শত্ৰুপক্ষৰ মিছাইল ডেষ্ট্ৰয় কৰি দিব পাৰে, সেই আইৰণ ডম মাৰ্কিন যুক্তৰাষ্ট্ৰই ক্ৰয় কৰিছিলে। গতিকে ইজৰাইল আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সম্বন্ধ, সামৰিক সম্বন্ধ যথেষ্ট উন্নত, যথেষ্ট বন্ধুত্বপূৰ্ণ। মাৰ্কিন যুক্তৰাষ্ট্ৰ জড়িত হৈ পৰিল ইজৰাইলৰ সৈতে, ইফালে ইৰাণ জড়িত হৈ পৰিছে হামাছৰ সৈতে। হামাছ যিটো সন্ত্ৰাসবাদী সংগঠনে ইজৰাইল আক্ৰমণ কৰিছিল, 1985 চনত এই সংগঠনটোৰ জন্ম হৈছিল। 2007 চনৰ পৰা এই সংগঠনটোৱে গাজা ষ্ট্ৰীপ দখল কৰি ৰাখিছে। এই সংগঠনটোক সমৰ্থন দিছে পৰোক্ষভাৱে ইৰাণে, যদিও এই সমৰ্থনৰ কথা তেওঁলোকে মুকলিকৈ কোৱা নাই, বা ইউনাইটেড নেশ্যনছতো এই সমৰ্থনৰ কথা তেওঁলোকে প্ৰত্যাখ্যান কৰিছিলে। কিন্তু যি ৰকেট হামাছে ব্যৱহাৰ কৰিছে, সেই ৰকেটসমূহ ইৰাণে ছাপ্লাই দিয়া বুলি বিভিন্নজনে মন্তব্য কৰিছে, ৰাজনৈতিক বিশ্লেষকে, ভূ ৰাজনীতিৰ বিশ্লেষকে মন্তব্য কৰিছে। কাৰণ হামাছ গাজা ষ্ট্ৰীপ হৈছে এটা সৰু অংশ, 362 বৰ্গ কিলোমিটাৰ এটা সৰু অংশ, প্ৰায় 20 লাখ লোকে বসবাস কৰে, বিশ্বৰ অন্যতম ডেন্সলি পপুলেটেড এটা অঞ্চল হামাছৰ শাসনত আছে। হামাছ এটা সন্ত্ৰাসবাদী সংগঠন, এই সংগঠনটোৱে ৰকেট প্ৰস্তুত কৰাৰ যি ক্ষমতা, সেই সংগঠনটোৰ এই ক্ষমতা নাই। গতিকে কোনোবা এখন শক্তিশালী ৰাষ্ট্ৰই তেওঁলোকক ৰকেট যোগান ধৰিবই লাগিব, আৰু এতিয়া গম পোৱা গৈছে ইৰাণে তেওঁলোকক ৰকেট যোগান ধৰিছিলে। কেৱল ৰকেটেই নহয়, যিবোৰ ড্ৰোন ব্যৱহাৰ কৰিছে এই সন্ত্ৰাসবাদী সংগঠনটোৱে, সেই ড্ৰোনসমূহো ইৰাণৰ পৰা আহিছে। মনত আছে চাগৈ আপোনালোকৰ ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধত শ্বাহিদ ড্ৰোন ৰাছিয়াক ইৰাণে ছাপ্লাই কৰিছিলে। গতিকে ড্ৰোন মেনুফেকচাৰিঙত ইৰাণৰ নাম আছে, খুব কাৰ্যকৰী ড্ৰোন ইৰাণে নিৰ্মাণ কৰিব পাৰে। গতিকে সেই ড্ৰোনসমূহ ইৰাণৰ পৰা আহিছে। আৰু মন কৰিব, যিবোৰ পেৰাগ্লাইডাৰ্ছ
হামাসে ব্যৱহাৰ কৰিছে শনিবাৰৰ আক্ৰমণত হামাসে কেনেকৈ আক্ৰমণ কৰিছে মটৰচাইকেলৰে হামাসৰ সন্ত্ৰাসবাদী ইজৰাইল প্ৰৱেশ কৰিছিল অনাধিকৃতভাৱে পেৰাগ্লাইডাৰছৰে প্ৰৱেশ কৰিছিল ট্ৰাকেৰে প্ৰৱেশ কৰিছিল আৰু এছইউভিৰে প্ৰৱেশ কৰিছিল এই পেৰাগ্লাইডাৰছসমূহ ইৰানে প্ৰভাইড কৰিছিলে আৰু প্ৰৱেশ কেতিয়া কৰিছিলে অতি পদ্ধতিগতভাৱে সুপৰিকল্পিতভাৱে তেওঁলোকে আক্ৰমণ কৰিছিলে মোসাদ বিচুৰাংচোৱা বাহিনী ইজৰাইলৰ তেওঁলোকে ভোকে নাপালে গমকে নাপালে ইয়াৰ বিফলতা মোসাদৰ সেয়া অন্য বিষয় কেতিয়াবা বিশ্লেষণ কৰিম কিন্তু তেওঁলোকে আক্ৰমণটো কৰিছিলে প্ৰথমতে তেওঁলোকে উপৰ্যুপৰি হামাছে উপৰ্যুপৰি আক্ৰমণ কৰিছিল আকাশমাৰ্গেৰে 20 মিনিটত 5000 মিছাইল নিক্ষেপ কৰিছিলে সেই মিছাইলসমূহৰ 90% মিছাইলহে আইৰণ ডোমেন নিৰ্দেষ্ট কৰিব পাৰিলে 10% মিছাইল 10% মিছাইল ইজৰাইলৰ ভূভাগত পৰিলে আৰু যথেষ্ট ধ্বংসলীলা এই মিছাইলসমূহে কৰিবলৈ সক্ষম হ'ল যেতিয়া মিছাইল প্ৰক্ষেপ কৰা হৈছিল সেই সময়ছোৱাতে বিভিন্ন পথেদি মটৰচাইকেল পেৰাগ্লাইডাৰ্ছ ইত্যাদি ইত্যাদিৰে প্ৰৱেশ কৰি অনাধিকৃতভাৱে সন্ত্ৰাসবাদীসমূহ প্ৰৱেশ কৰিলে প্ৰৱেশ কৰি বহু লোকক হত্যা কৰাই নহয় 130-135 জন ইজৰাইলী লোকক বিশেষকৈ সীমান্তৰ চহৰসমূহৰ ইজৰাইলী লোকক বন্দী বনাই গাজালৈ লৈ গ'ল এতিয়াও সেইসমূহ লোক 130-135 জন লোক ইজৰাইলৰ লোক গাজাত যুদ্ধবন্দী বা বন্দী হৈ আছে সেইকাৰণে এক প্ৰকাৰ ইজৰাইলে যি প্ৰত্যাক্ৰমণৰ হুমকি দিছিলে কিছু পিছ হুকিবলগীয়া পৰিলক্ষিত হৈছে কাৰণ সেই বন্দীসকলক ইজৰাইলৰ নাগৰিকসকলক উদ্ধাৰ কৰাত অগ্ৰাধিকাৰ দিছে ইজৰাইল প্ৰশাসনে বা ইজৰাইলৰ ৰাষ্ট্ৰ মুৰব্বীয়ে তেওঁলোকক এবাৰ উদ্ধাৰ কৰাৰ পিছত পেলেষ্টাইনক বা গাজা ষ্ট্ৰীপক ধ্বংস কৰি দিয়াৰ হুংকাৰ দিছে ৰাষ্ট্ৰপ্ৰধানগৰাকীয়ে বেঞ্জামিন নেতানিয়াহুৱে ইজৰাইলৰ ৰাষ্ট্ৰপ্ৰধান তাৰ সমান্তৰালকৈ ইজৰাইলত কিছু অস্থিৰতা বৰ্তমান ডমেষ্টিক অস্থিৰতা ইণ্টাৰনেল অস্থিৰতাও পৰিলক্ষিত হৈছে তেওঁলোকৰ ভিতৰচৰাত যাৰ সুবিধা হামাছে লোৱা পৰিলক্ষিত হৈছে মই ক'ব বিচাৰিছোঁ প্ৰিয় দৰ্শক আমেৰিকাৰ হস্তক্ষেপ আমেৰিকাৰ প্ৰত্যক্ষভাৱে যুদ্ধখনত জড়িত হৈ পৰিছে আৰু হামাছক সমৰ্থন জনাইছে ইৰানে আৰু আমেৰিকাই সৰ্বতোপ্ৰকাৰে ইজৰাইলক সহায় আগবঢ়াইছে গতিকে পূৰ্বতে যিধৰণে আশংকা কৰা হৈছিল ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধই বিশ্বব্যাপী পৰিব নেকি বিশ্বব্যাপী এক ৰূপ ধাৰণ ভয়ংকৰ ৰূপ ধাৰণ কৰিব নেকি বা তৃতীয় বিশ্বযুদ্ধৰ ৰূপ ল'ব নেকি এইবাৰো কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰ জড়িত হৈ পৰাৰ পিছত তেনে এক প্ৰশ্ন কিন্তু অৱতাৰণা হৈছে মন কৰিব ইজৰাইল আৰু চৌদি আৰৱে এখন চুক্তি স্বাক্ষৰ কৰিবলৈ গৈ আছিল আৰু হামাছে সেই চুক্তি স্বাক্ষৰ কৰাৰ কামটো তেওঁলোকে ভাল পোৱা নাছিলে তেওঁলোকে বিচৰা নাছিলে যাৰ পৰিপ্ৰেক্ষিতত হামাছে আক্ৰমণ কৰিছে বুলি বহুতে ক'ব খোজে যাতে ইজৰাইলে প্ৰত্যাক্ৰমণ কৰক আৰু ইজৰাইলৰ প্ৰত্যাক্ৰমণত যেতিয়া হামাছৰ সন্ত্ৰাসবাদীৰ মৃত্যু হ'ব তেতিয়া চৌদি আৰৱে এই চুক্তিখন স্বাক্ষৰ নকৰি এই চুক্তিখন প্ৰত্যাখ্যান কৰিব তেনেধৰণে চিন্তা কৰি তেনেধৰণৰ ধাৰণা এটা আগত লৈ হামাছে আক্ৰমণ কৰিছিলে হামাছৰ ধাৰণা কিমান সত্য প্ৰমাণিত হয় সময়ত গম পোৱা যাব কিন্তু ক'ব বিচাৰিছোঁ আমেৰিকাৰ কথা মাৰ্কিন যুক্তৰাষ্ট্ৰৰ কথা কেনেদৰে প্ৰতিখন যুদ্ধ তেওঁলোক জড়িত হৈ পৰে অনুৰূপ ধৰণে এইবাৰো মাৰ্কিন যুক্তৰাষ্ট্ৰ জড়িত হৈ পৰিল পূব ভূমধ্য সাগৰলৈ তেওঁলোকে USS জেৰাল্ড আৰ ফৰ্ড কেৰিয়াৰ প্ৰেৰণ কৰিলে মিছাইল ক্ৰুইজাৰ প্ৰেৰণ কৰিলে 4টা মিছাইল ডেষ্ট্ৰয় প্ৰেৰণ কৰিছে আৰু অনাগত সময়ত ফাইটাৰ জেটো প্ৰেৰণ কৰিব তেতিয়া হামাছে কাৰ সমৰ্থন গ্ৰহণ কৰি যুদ্ধখন আগবঢ়াই লৈ যাব সেয়া লক্ষণীয় হ'ব কাৰণ সেই ধৰণৰ প্ৰতিৰক্ষা শক্তিৰে ইজৰাইল এখন প্ৰতিৰক্ষাৰ দিশৰ পৰা শক্তিশালী দেশ আৰু আমেৰিকাৰ পৰা যদি তেওঁলোকে সহযোগ পায় সেই ধৰণৰ আক্ৰমণ সেই ধৰণৰ প্ৰতিৰক্ষা সঁজুলিৰ আক্ৰমণ কিন্তু হামাছে সেই আক্ৰমণ ৰখাব নোৱাৰিব বা সেই আক্ৰমণৰ প্ৰত্যাক্ৰমণ কৰিব নোৱাৰিব তেনে ক্ষেত্ৰত হামাছে কি ৰণনীতি গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব এয়া আছিল যুদ্ধৰ এক বিশ্লেষণ ইজৰাইলে দাবী কৰিছে 800 লোকক তেওঁলোকে হত্যা কৰিছে ইফালে গাজাৰ পৰা হামাছে দাবী কৰিছে 400 লোকক তেওঁলোকে হত্যা কৰিছে তেনেধৰণৰ দাবীসমূহ চলি আছে তাৰ সমান্তৰালকৈ কৈছোৱেই প্ৰায় 130 জন লোকক বন্দী কৰি ইজৰাইলৰ লোকক বন্দী কৰি হামাছে লৈ গৈছে গতিকে যুদ্ধখন কোন দিশে আগ্ৰহে সেয়া লক্ষণীয় হ'ব কিন্তু পূৰ্বতে যিধৰণে আমি দেখিছিলোঁ যুদ্ধ কিন্তু সহজে হাম নাকাটে এখন যুদ্ধ আৰম্ভ হ'লে আৰম্ভ তাৎক্ষণিকভাৱে হৈ যায় কিন্তু যুদ্ধখন সমাপ্ত কৰিব পৰা সেই সিমান তাৎক্ষণিকভাৱে পৰা নাযায় গতিকে তেনে ক্ষেত্ৰত এই যুদ্ধখন কোন দিশে আগবঢ়ায় সেয়া লক্ষণীয় হ'ব যুদ্ধৰ বতৰা যিধৰণে আমাৰ হাতত পৰিব সেইধৰণে আপোনালোকক দি যাম যুদ্ধৰ বতৰা কিবা প্ৰশ্ন থাকিলে সুধিব ইউটিউব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি যুদ্ধ বিশেষজ্ঞৰ যোগেদি দিবলৈ চেষ্টা কৰিম বিশ্লেষণ কৰি থাকিব সমালোচনা কৰি থাকিব আপোনালোকৰ বিশ্লেষণ আৰু সমালোচনা আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ